অটল বিহারী বাজপেয়ী আহিব কথা আর নরেন্দ্র মোদী আহিব কথা আছে। অটল বিহারী বাজপেয়ী আহিছে খানাপাড়াল, মোদীও আহিছে, আহিছে হেন ভবেশ কলিতা। অটল বিহারী বাজপেয়ী আহিব কথা আর নরেন্দ্র মোদী আহিব কথা আছে, ভবেশ কলিতা। ভাষণ শুনিবলৈ আহিছে জনতা। সর্বানন্দ সোনোৱালক চিনি পায়নে? হয়, চিনি পাও। কোন হয় তেওঁ? এ আমাৰ প্ৰধানমন্ত্ৰী হয়। হয় দিয়ক, প্ৰচণ্ড গৰম, ৰ'দ যাকেও চাট মাৰি ধৰিছে, তথাপিও বিজেপিৰ সভা নহাকৈ পাৰিনে? আচলতে আজিৰ সভালৈ আহিছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ, বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা, লগত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু বহু নেতা মন্ত্ৰী। খানাপাৰাত কাৰ্যকৰ্তা সন্মিলনৰ বিশাল আয়োজন। কাৰ্যকৰ্তা আহিছে, গৰমটোহে অলপ বেছি। কোনোৱে ছাতি, কোনোৱে গামোচা, কোনোৱে আকৌ গালেঙকে মেৰাই ল'লে মূৰত। সভাত কোনোমতে বহি পানীৰ পেকেট এটা পালে জনতাৰ কি যে বিলয়! পানী পোৱা নাই, কিনি খাইছো, দোকানৰ পৰা কিনি খাইছো। বৰাকৰ পৰা ব্ৰহ্মপুত্ৰলৈকে প্ৰতিটো প্ৰান্তৰ পৰা আহিছে বুথ কমিটিৰ সভাপতি সম্পাদক, লগত লৈ আহিছে কৰ্মীও। আহকচোন অলপ তেওঁলোককে সুধি চাওঁ কি বা কয়। আজি বহুত ভাল লাগিছে মিটিঙত আহি, আৰু খাজি কাচিটো আমাৰ অসমীয়া যি সাজপাৰ সেইটোৱে পৰিধান কৰি আহিছো, আৰু যিহেতু ইমান সুন্দৰ সমাগম, ভালকে আহিব লাগে। ভাষণ আৰম্ভ হ'ল, অলপ ভাগৰো লাগিছে দিয়কচোন, আৰাম কৰিছে। আহক এবাৰ প্ৰেক্ষাগৃহলৈ যাওঁ। সদায় দৰে উদ্দাত্ত ৰূপত মুখ্যমন্ত্ৰীয়ে আৰম্ভ কৰিছে ভাষণ। পি এফ আইৰ দৰে সাম্প্ৰদায়িক সংগঠনে আমাৰ দেশৰ সংস্কৃতিৰ প্ৰতি ভাবুকি আনিছিল। ভাষণত অসমৰ অলে সপোনৰ গাথা। ৰাইজে ভাষণ শুনিবই দিয়কচোন, জনপ্ৰিয় মুখ্যমন্ত্ৰী যিহেতু। ভাষণ দিবলৈ উঠিল অমিত শ্বাহ। উত্তৰ পূবক কেন্দ্ৰই যেন সকলো হিয়া উজাৰি দিব। নৰ্থ ইষ্ট কে ইনফ্ৰাষ্ট্ৰাকচাৰ কে ডেভেলপমেণ্ট কে লিয়ে লাখ কৰোড় ৰুপিয়া মোদীজী নে খৰ্চ কিয়া। বস, ভাষণ শেষ। সভাস্থলীৰ আসনো শূন্য, কিয়নো জে পি নাড্ডা কোন নাজানে। সেয়ে নাড্ডাৰ ভাষণ নুশুনাকৈয়ে ভোকে লঘোণে থকা ৰাইজ ঘৰাঘৰি গ'ল। ভাষণ মানে অকণমান আগলৈ যাওঁ, গৰম লাগিছে কাৰণে ওলাইছোঁ আৰু। অমিত শ্বাহ আৰু আমাৰ হিমন্ত বিশ্ব শৰ্মাই ধুনীয়াকৈ ভাষণ দিছে, ভাল লাগিছে আৰু। নাই নাই, শুনি আছোঁ, অকণ ঠিকেই হ'ব আৰু, হয় নাই? কেমেৰা দেখি অকণমান লাজো কৰিছে দিয়কচোন, কি যে গোলমাল, সকলোফালেই পয়মাল। এবাৰ শুনকচোন সভাত কি হ'ল আজি। ভাষণ শুনি ভালেই লাগিছে, শুনি আছোঁ আৰু বাহিৰত যাই পেলাই। মুঠতে চৰে চাপৰিয়ে মিলাই হ'লেও লোকসভা নিৰ্বাচনৰ শক্তি প্ৰদৰ্শনৰ লক্ষ্য ঠিৰাং কৰা মুখ্যমন্ত্ৰী সফলেই হ'ল দিয়ক। আমিহে ভিডিঅ' জাৰ্নেলিষ্ট হীৰকৰ সহযোগত দেৱজিৎ নন্দনৰ ৰিপৰ্ট, প্ৰাগ নিউজ।